এইটো দেখিছেনে এটা কাৰণে চিঞৰি আছে তাই চৰাই খাব বুলি ৰখি আছে অথনিৰ পৰা আজিকালি এইবোৰ বস্তু নোহোৱাই হৈছে হাই ফ্ৰেণ্ডছ কি খবৰ আশা কৰোঁ সকলোৰে ভালে আৰু আমিও ভালে আছোঁ মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু এইফালে দেখিছে নহয় গোটেইখন কাপোৰ কানি খেলি মেলি হৈ আছে জাপি লওঁ এইবিলাক ৰাতিপুৱা ব্লগটো আৰম্ভ কৰিছোঁ আৰু ঘৰ দুৱাৰ সাৰাই নাই ঘৰটো সাৰি লওঁ আৰু সেইফালে কাপোৰ চাপোৰ জাপি ল'লোঁ আৰু এইবিলাক দেখিছে নহয় শাৰী এইবিলাক জাবৰ ওলাইছে শাৰী ল'লোঁ ঘৰটো আৰু এতিয়া মই বাকী কাম কেইটামান আছে কৰি লওঁ তাৰপিছত আপোনালোকক দেখাই আছোঁ আজি মই কি কৰি আছোঁ সেইবিলাককে দেখাম আপোনালোকক ভিডিঅ'টো শেষলৈকে চাই থাকিব ভাল লাগিলে লাইক কমেণ্ট কৰিব আৰু যিসকলে মোৰ চেনেললৈ নতুনকৈ আহিছে তেওঁলোকে প্লিজ ছাবস্ক্ৰাইবটো কৰি দিব আৰু কাষত থকা বেল আইকনটো চুই অল প্ৰেছ কৰিব আৰু ব'লক তেতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ এইফালে আমাৰ পাণ পাৰিছে পাণ জুকিয়াব লাগিব আৰু এইফালে মানে বেটিয়ে চিঞৰি আছে এই কিবা কি ওলাইছে জানো চিঞৰি আছে এইজনী বেটিয়ে ইয়াত আৰু এইফালে ইয়াত নুনি ওলাইছে বোলে এটা পকি আছে আপোনালোকক দেখাম দেই এইটো দেখিছে নহয় এটা গছ এজোপা গছত এইটো পকি আছে বোলে এইটোকে চিঞৰি আছে উঠনিৰ পৰা এতিয়া পাৰি লওঁ এইটো দেখিছেনে এটা কাৰণে চিঞৰি আছে তাই চৰাই খাব বুলি ৰখি আছে অথনিৰ পৰা আজিকালি এইবোৰ বস্তু নোহোৱাই হৈছে এইটো দেখিছেনে খাবলৈ লৈছে ধুই ল'লে বাৰু খাই দিয়া গা পা ধুই আজৰি হৈ ল'লোঁ আৰু এতিয়া পাকঘৰলৈ যাওঁ ভাত পানী ৰেডি কৰোঁগৈ ব'লকচোন তেতিয়া পাকঘৰলৈ আৰু এইফালে বেটিয়ে ইয়াত পাণ জুকিয়াই আছে এইজনী পাণ পাৰিলে আৰু বেটি ৰখি নাথাকে পাণ জুকিয়াই দিয়ে মোক 20-25 গুচিমান জুকিয়াই দিয়ে তাই সদায় এইজনী আৰু এইফালে মই ভাত আৰু দালি পাতি ল'লোঁ তাৰপিছত এইপিনে চজিনা কেইডালমান আছে এইকেইডালকে ধুনীয়াকৈ কাটি লৈছোঁ ইয়াকে বনাম বুলি ভাবিছোঁ আপোনালোকক দেখাই দিওঁ বুলি ভাবিলোঁ আৰু নতুনকৈ খাইছোঁ আজি প্ৰথম আৰু চজিনাৰ ভিটামিন কিমান থাকে আপোনালোকে জানেই আৰু মই ইয়াৰ শাক কাটি হৈ গ'ল এইফালে ৰচুন পিঁয়াজ আৰু আলু চজিনা আৰু বিলাহী এটা লৈছোঁ আৰু এইফালে ভাত আৰু দালি মোৰ হৈ গ'ল আৰু এইফালে কেৰাহী পাতি ল'লোঁ টেৱা এখন পাতি ল'লোঁ টেৱাতে বনাম আৰু এইফালে তেল দি ল'লোঁ তেলটো গৰম হোৱালৈকে ৰখিলোঁ তাৰপিছত আকৌ তেজপাত দুডোখৰ দি লৈছোঁ আৰু পিঁয়াজ দি দিলোঁ তাৰপিছত আকৌ এইফালে নহৰুকেইডোখৰ দি দিম অকণমান পিঁয়াজখিনি অকণমান ৰঙা হোৱালৈকে তাৰপিছত নহৰুখিনি দি দিম দুটা কেঁচা জলকীয়া আৰু এইফালে কাটি লোৱা চব্জিখিনি মই দি দিলোঁ আলু আৰু চজিনাকেইটাও তাৰপিছত ধুনীয়াকৈ ভাজি ল'ম লৰাই তাৰপিছত দি দিম এতিয়া মই নিমখ হালধি দি ল'ম তাৰপিছত নিমখ দিম নিমখ মই সৰু চামুচ এখন লৈছোঁ সেইকাৰণে 3 চামুচ দিছোঁ আপোনালোকে সোৱাদ অনুযায়ী দিব আৰু চজিনা খাব লাগে মানুহে বহুত বেছি ভিটামিন আছে আৰু ঔষধি গুণো আছে চজিনাৰ আৰু এইফালে মই ইয়াত দি দিম জিৰা গুড়ি 12 মিছল মছলা আচলতে পিচাই থোৱা আছিলে সেয়া অলপমান দি দিছোঁ আৰু এতিয়া ধুনীয়াকৈ অকণমান লৰাই ভাজি দিম অকণমান দেৰি ঢাকি দিম তাৰপিছত আৰু ঢাকি দিয়াৰ পিছত আৰু আকৌ দেখাম আপোনালোকক অকণমান দেৰি ঢাকি দিলোঁ তাৰপিছত আকৌ এয়া এনেকুৱা হৈছে আৰু তাৰপিছত এতিয়া দি দিম মই বিলাহীকেইডোখৰ ধুনীয়াকৈ কাটি থৈছোঁ বিলাহীকেইডোখৰ দি দিম বিলাহী দি দিলোঁ মই আৰু এইফালে অকণমান লৰাই দিম লৰাই আকৌ অকণমান ঢাকনখন মাৰি দিম তাৰপিছতে এয়া ঢাকন মাৰি অকণমান পিছতে মই কুহুমীয়া গৰম পানী দি দিছোঁ বিলাহীকেইডোখৰ যেতিয়া অলপ কোমল হৈছে তেতিয়া মই কুহুমীয়া গৰম পানী দি দিলোঁ তাৰপিছত মই এইফালে ঢাকি দিলোঁ আৰু এইফালে মই চালাড ৰেডি কৰিছোঁ বিট আৰু পিঁয়াজ গাজৰ আৰু ধনিয়া আদা মই এইকেইটা ৰুকি লওঁ তাৰ এইফালে এয়া হৈ গ'ল মোৰ দেখিছে কিমান ধুনীয়া হৈছে এইফালে ধুনীয়াকৈ মোৰ চব্জিখন হৈ গ'ল আৰু এইফালে চালাডটো হৈ গ'ল মোৰ আৰু এতিয়া ভাতটো ৰেডি কৰোঁ কাজি নেমু টেঙা আছে দি দিছোঁ চালাডত আৰু এইফালে ভাত ৰেডি হৈ গ'ল আমাৰ
এইফালে দাইল আৰু স্কচ আৰু ডিম বইল, এইপিনে চালাড, এইপিনে পানীটেঙা, এইপিনে বগৰী আচাৰ, এইপিনে ভাজিকণ আৰু এয়া বেটি আৰু পাপাই খাই আছে। সেয়া ভাত পানী খাই মেলি আজৰি হৈ ল'লোঁ। এতিয়া এইখিনি পানীখিনি জুকিয়াই লওঁ। এইখিনি পানীখিনি জুকিয়াই লওঁ, তাৰপিছত আপোনালোকক আকৌ লগ পাই আছোঁ। তেতিয়ালৈকে ভিডিঅ'টো চাই থাকিব। পাণ চান জুকিয়াই আজৰি কৰি বজাৰলৈ পঠিয়াই ল'লোঁ আৰু মই চুলিখিনি ধুইছিলোঁ, সেইকাৰণে মেলি থৈছোঁ। আৰু এইফালে দেখিছে নহয় এই তাঁতখন, এইখন ভালেমান দিন হ'ল লগাই থোৱা। এতিয়া ভাবিছোঁ আকৌ অকণমান বওঁ। এতিয়া হেৰি মুহুৰা কেইটামান বাতি লওঁ, মুহুৰা নাই, মুহুৰা কেইটামান বাতি লওঁ, তাৰপিছত বম। আপোনালোককো দেখাম অকণমান, চাই থাকিব ভিডিঅ'টো। আৰু এতিয়া বাতি লওঁ মই মুহুৰা। সেয়া সেইটো যঁতৰ লৈ লৈছোঁ, এইপিনে মুহুৰা লগাই ল'লোঁ, সূতা লগাই ল'লোঁ চেৰেকীত। এতিয়া মুহুৰাকেইটা বাতি লওঁ, তাৰপিছত আপোনালোকক লগ পাম আকৌ। মুহুৰা বাতি কৰি হৈ গ'ল। আৰু এইফালে এইখন আগৰ চাদৰখন মানে, আৰু এইটো চিনটো আৰু এইফালে এতিয়া মই পুলি দি আছোঁ। এইকেইটা সৰু সৰু পুলি দি আছোঁ আৰু অকণমান দি পিনে মই আঁচু দিম আৰু তাৰপিছত বৈ যাম আৰু তেতিয়া চাই থাকিব ভিডিঅ'টো। এইফালে মোৰ ধুনীয়াকৈ আঁচুখিনি দি হৈ গ'ল। সেয়া ফুল তোলা নাই, ইয়াত ধুনীয়াকৈ পুলি দিছোঁ, আঁচু দিছোঁ আৰু লেছ মাৰিছোঁ, হৈ গ'ল। সেয়া আজিৰ ভিডিঅ'টো ইমানেই আছিলে। চাই ভাল পালে লাইক কমেণ্ট কৰিব আৰু নতুন চেনেল যিহেতু ছাবস্ক্ৰাইবটো কৰি দিব। আৰু আকৌ এটা নতুন ভিডিঅ'ত লগ পাম। আজিলৈ তেতিয়া বাই বাই।